এতিয়া গৈ আছো গুৱাহাটী গুৱাহাটী কামাখ্যা মন্দিৰত পুৰা ৰাস্তাটো একদম ফলি ফলি হৈ আছে দেখাই নাপায় কি ঠাণ্ডা আৰু গোটেই ফগ একদম ৰাস্তা দেখাই নাপায় লাইট ওলাই জ্বলাই গাড়ী চলাই আছে মানুহবিলাক এইটো দেখিছেনে পুৰা ফগ বাৰু নাৰিকলী মন্দিৰ আহি পালোঁ আমি এতিয়া ক'ত যাই আছা ভিতৰত সোমাম ৰাস্তা বিচাৰি আছো কিয় বেয়া পাম নহয় তুমি নুসুমালে আমি একপাক এনেকে ঘূৰি আহিম আৰু হৈ পালো দেখোন দাদাহাত এইফালে দি সোমাই গ'ল না না এইফালে দি সোমাই গেল নেকি হে অঁ বেল ভিতৰত এনেই মেইন মানুহবিলাক যে থিয় হৈ আছে যে সেইটো তুমি আহিব লাগিলে একদম এই ওপৰৰ লাইনবিলাক দেখা পাইছে যে কি হয় নাই মই সোমাই যাওঁ বুলি আছো এতিয়া নহয় চাগে আহা খুচুৰা পইচা আছে নাই এইবিলাক মানুহ যে বহুত দেৰিকে পাব বাৰটা এটা মানত তুমি ভিতৰত সোমাব পাৰিলা ভাল লাগে সোমাই অফিচত এনে সোমাই যাম বাহিৰৰ পৰা ইমান ধুনীয়া দেখা নাপায় কিন্তু ভিতৰত বহুত ধুনীয়া যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল লাগিছে দেন লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব প্লিজ অলপ মৰম চেনেহ জনাব আমি খাই আহিলোঁ এতিয়া ৰুমত যাম ইয়াত এনে সোমাই যাম এইটো প্ৰশান্তি লজ হয় ইয়াত এনে আহিছোঁ এটা কৰি